Good evening, students. Ba good night, teacher. Malage swa. So আজি আমি পঢ়িম মোশন কি বস্তু আৰু ইয়াৰ ৰোল ডে টু ডে লাইফত কেনেকুৱা ইম্পৰ্টেণ্ট। চ' আমি আজি এইখিনিকে চাম অলপমান ইণ্ট্ৰডাকশ্যন বুজিম সৰু সৰু টপিক কেনেকুৱা। এণ্ড ফাৰ্ষ্ট অফ অল মোশন মানে কি বুজা যায়? হোৱাট ইজ মোশন একচুৱেলি? মোশন কি হয়? চ' যেতিয়া যিকোনো এটা অবজেক্ট, ছাপ'জ মানুহ এজনে যেতিয়া এই মানুহজনে তেওঁৰ যোনটো পজিশ্যন ছাপ'জ এই পজিশ্যনটো মই পজিশ্যন 1 বুলি কৈছোঁ, বা অকণমান দেৰি পিছত ছাপ'জ তোমালোকে খোজকাঢ়ি অলপমান টাইমৰ পিছত এই পইণ্টটো পালেহি ন, পজিশ্যন ছাপ'জ 2 পজিশ্যন 1টো জাষ্ট মই তেওঁৰ প্ৰথম পজিশ্যন। ছাপ'জ তোমালোকে নিজৰ ঘৰত আছিলা, দেন অকণমান দেৰি পিছত তোমালোকে স্কুল পালাগৈ। চ' প্ৰথম পজিশ্যনটো মই পজিশ্যন 1 বুলি ধৰিলোঁ, ঘৰৰ পজিশ্যনটো, আৰু পজিশ্যন 2টো তোমালোকৰ স্কুল। এই যে এটা সময়ৰ ভিতৰত তেওঁ পজিশ্যন 1ৰ পৰা পজিশ্যন 2 পালে। চ' সেই সময়টো আমি টাইম টি বুলি ধৰিছোঁ, হয়নে? বুজিছোঁ? এইকণলৈকে বুজি পাইছোঁ চাগে। চ' এই বস্তুটো যে তেওঁ 1ৰ পৰা 2 পালেহি, কিবা এটা টাৰ্ম আহিছে যে কিবা এটা কেনেবাকৈ গৈ তেওঁ পাইছেগৈ সেইটো জেগা। চ' সেইটোকে মোশ্যন বুলি কোৱা হয়। এণ্ড মোশ্যন বহুত প্ৰকাৰৰ আছে, আমি লাহে ধীৰে বুজিম। মোশ্যন মানে যিকোনো বডি এটাই তেওঁ পজিশ্যন চেঞ্জ কৰে উইথ ৰেচপেক্ট টু টাইম। যেনেকৈ ইয়াত 1ৰ পৰা 2লৈকে গ'ল, এটা নিৰ্দিষ্ট সময় টাইম টি। অ'কে, চ' আমি সেইখন বুজিলোঁ যে জাষ্ট অভাৰভিউ এটা আইডিয়া এটা ল'লোঁ যে মোশ্যন কি বস্তু। যে ইয়াত আমি বুজিম we often perceive an object to be in motion when its position changes with time. যেনেকৈ ইয়াত তেওঁ পজিশ্যনটো চেঞ্জ হ'ল 1ৰ পৰা 2লৈকে উইথ ৰেচপেক্ট টু টাইম। গম পালা? চ' ইয়াত হ'ল বুজিলোঁ আমি মোশ্যন কি বস্তু। এণ্ড আমি যেতিয়া আগবাঢ়ি যাম, আমি বিভিন্ন প্ৰকাৰৰ বস্তু পাম, মোশ্যনৰ টাইপ পাম। যেনেকৈ ষ্ট্ৰেইট লাইনত মোশ্যন, ভাইব্ৰেশ্যনেল মোশ্যন, চাৰ্কুলাৰ মোশ্যন, কমপ্লেক্স, সেই মানে ভাইব্ৰেশ্যন, এইবিলাক আমি ঢেৰ পাম মানে। এণ্ড এইটো যদি বুজি নাই পোৱা, জাষ্ট মই এই চিম্পল এক্সাম্পল এটা কৈছোঁ। যেনেকৈ ট্ৰেইনখন এটা পইণ্টৰ পৰা এটা ছাপ'জ ডিব্ৰুগড়ৰ পৰা দিল্লীলৈকে গৈছে। চ' ই এটা ষ্ট্ৰেইট লাইন ফ'ল' কৰিছে, বা এইটো ষ্ট্ৰেইট লাইন মোশ্যন। বুজিছোঁ? অ'কে, ষ্ট্ৰেইট লাইন মোশ্যন। অ'কে, এণ্ড ছাপ'জ এই ভাইব্ৰেশ্যনেল মোশ্যন, এইটো ভাইব্ৰেশ্যনেল মোশ্যন বুলি কৈছোঁ আমি, যিহেতু ইয়াত ভাইব্ৰেশ্যন হৈ আছে। অ'কে, চ' এইটো তোমাৰ ছাপ'জ যেতিয়া তুমি গীটাৰ এখন বজোৱা গীটাৰ এখন বজোৱা, তুমি গীটাৰ এখন বজাইছা, একদম ধুনীয়া। অকণ খেলি মেলি হৈছে দেই, বেয়া নাপাবা। এই গীটাৰখন বজাইছা, ঝিং ছাক ঝিং ঝিং। চ' ইয়াৰ ষ্ট্ৰিংকেইডালে চাউণ্ড কেতিয়া বনায়? এনেকৈ হিলি কপি বনায়। এই কপি যে কিবা এটা মোশ্যন এটা আহিছে ন, হিলিছে ন। চ' ইয়াতে মোশ্যন এটা হৈছে ন, চেঞ্জ হৈছে। প্ৰথমতে ষ্ট্ৰিংডাল এনেকৈ ষ্ট্ৰেইট আছিলে, তাৰপিছত জোকাৰি দিয়াৰ লগে লগে এনেকৈ হৈ গ'ল। চ' ইয়াতো এটা মোশ্যন, এইটো বহুত পিছত পাবা তোমালোকে, পিছত চাউণ্ড পাম, সেইটো পঢ়িম পিছত। চাৰ্কুলাৰ মোশ্যনৰ এক্সাম্পল, এটা ইজি এক্সাম্পল হ'ল যেতিয়া তোমালোকে এটা পাথৰ লৈ থাকিবা, পাথৰ এটা লৈ পিনি এটা ৰছীৰ লগত বান্ধি দিলা। ছাপ'জ এই ৰছীৰ লগত বান্ধি দিলা, দেন সেই পাথৰটো তুমি ইয়াত ৰখি আছা, ইয়াত ৰখি পিনি সেই পাথৰটো
হাতেৰে এনেকৈ ঘূৰাই আছা এনেকৈ চ' সেইটো এটা পাথৰটো এনেকুৱা এটা জেগাত মানে ঘূৰি থাকিব ন মোচনত থাকিব ন যেতিয়ালৈকে তুমি তাক এৰি নিদিয়া চাৰ্কুলাৰ মোচন এক্সাম্পল চ' এইটো ভিডিঅ'ত আমি ইমানখিনিয়ে শিকিলোঁ মোচন কি বস্তু এণ্ড জাষ্ট এটা আইডিয়া সৰু এটা আইডিয়া চ' নেক্সট ভিডিঅ' লগ পাম থেংক ইউ ছাবস্ক্ৰাইব কৰিবা চেনেলটো যদি বেয়া নোপোৱা